হে গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক কেনে আছে? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে। আপোনালোকৰ কাৰণে লৈ আহিছোঁ আজি মই এটা নতুন ভিডিঅ'। আপোনালোক যদি মোৰ চেনেলটো নতুন হয় তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব নাপাহৰিব। আজি মই আপোনালোকৰ কাৰণে কোনো ধৰণৰ ৰেচিপিৰ ভিডিঅ' অনা নাই। আজি মই লৈ আহিছোঁ এটা ব্লগ। এতিয়া মই গৈ আছোঁ চাওক ধুবুৰী। ধুবুৰী জিলাত অৱস্থিত গৌৰীপুৰৰ এটা ৰাজবাৰীলৈ। এইটো হৈছে গৌৰীপুৰৰ ৰাজকুমাৰী নিহাৰবালা বৰুৱাৰ ঘৰ, ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাৰ জীয়ৰী ৰাজকুমাৰী নিহাৰবালা হয়। ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাই নিহাৰবালা বৰুৱাক এইটো ঘৰ উপহাৰ হিচাপে দিছিল। এইটো ৰজাৰে ঘৰ হয়। এতিয়া এইটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব। এইটো অৱস্থিত আছে গৌৰীপুৰ অঞ্চলত, ধুবুৰী ডিষ্ট্ৰিক্টৰ গৌৰীপুৰত আছে। এতিয়া আমি এইটো ভিতৰলৈ সোমাই যাম। আৰু ইয়াত এটা আছে সংগ্ৰহালয়, যিহেতু ৰাজকুমাৰী নিহাৰবালা বৰুৱা আছিল। বৰুৱাই বহুত ধৰণৰ চিকাৰ কৰিছিল আৰু তেওঁ নিজে ছটা বাঘ মাৰিছিল। তেওঁ চিকাৰৰ প্ৰতি খুবেই আকৰ্ষণ আছিল। সৰুৰ পৰাই তেওঁৰ দেউতাকক কৈছিল, ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাক তেওঁ কৈছিল, তুমি যদি তোমাৰ ল'ৰাবোৰক চিকাৰ কৰিবলৈ সুযোগ দিছা তেনেহ'লে মোক কিয় দিব নোৱাৰা, মোকো এটা সুযোগ দিয়া। এনেকৈ কোৱাৰ পিছত সেইটো সময়ত 70 বছৰ আগৰ সময়ত, তেতিয়া এইটো এটা খুবেই জটিল কাম আছিল যিহেতু ল'ৰা আৰু ছোৱালীক সমান চকুৰে চাব নোৱাৰিছিল। কিন্তু ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাই সেইটো সুযোগ ৰাজকুমাৰী নিহাৰবালা দেৱীক দিছিলে। এয়া চাওক, এতিয়া মই ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ আৰু ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া ইয়াত বহুত ধৰণৰ বাঘৰ মূৰ আছে, এতিয়ালৈকে হাতীৰ দাঁত আছে, ভালুকৰ মূৰ আছে, আগৰ বহুত ধৰণৰ বস্তু আৰু বিভিন্ন দেশৰ বস্তু ইয়াত আপোনালোকে চাবলৈ পাব। এয়া চাওক, এইটো হৈছে ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাৰ ৰাজকুমাৰী নিহাৰবালা জীয়েক ৰাজকুমাৰী নিহাৰবালা দেৱীৰ বেডৰুম আছিলে। এইখন চাওক, 40 বছৰ আগৰ বিছনা, এতিয়ালৈকে আগত যেনেকুৱা আছিলে ঠিক তেনেধৰণেই আছে। দেখাত খুবেই ধুনীয়া, কোনো ধৰণৰ ঘূণো ধৰা নাই ইয়াত। আৰু সেই একেখনে মজিয়া, এয়া চাওক, কোনো ধৰণৰ ফাট মেলা নাই ইয়াত। ঘৰটো ইমানেই ধুনীয়া হৈছে। আগৰ চোফা, গোটেইখিনি বস্তু আগৰ যেনেকৈ আছিলে তেনেকৈয়ে আছে ঠিক। এয়া চাওক, আগৰ চোফা টেবুল ঠিক তেনেধৰণে আছে, তেনেধৰণে সজাই থৈ দিছে। এতিয়ালৈকে সিহঁতি সংৰক্ষণ কৰিছে বস্তুখিনি। ইয়াত বিভিন্ন ধৰণৰ শিল পাব আপোনালোকে, বহুত ধৰণৰ শিল তেওঁক সংগ্ৰহ কৰি আনি থৈছিলে। চাওক, এইটো হৈছে হাতীৰ দাঁত। এইটো 1.5 কেজি হয় ইয়াৰ ওজনটো। আৰু ইয়াত আছে বহুত ধৰণৰ সাপ বটলবোৰৰ ভিতৰত, আৰু এইফালে আছে বাঘৰ মূৰ আৰু চৰাই। এতিয়ালৈকে দৰৱ দি সিহঁতি ভালদৰে সুৰক্ষা কৰি ৰাখিছে, সংৰক্ষণ কৰি ৰাখিছে। ইয়াত আছে বিভিন্ন ধৰণৰ কণী, চৰাই চিৰিকটিৰ কণী আছে বহুত ধৰণৰ। তেওঁ যিহেতু চৰাই চিকাৰ কৰি ভাল পাইছিলে আৰু যিকোনো ধৰণৰ তেওঁ শিলগুটি বা চৰাইৰ কণী পালে সেইটো আনি সংৰক্ষণ কৰি ৰাখিছিলে, কোনো ধৰণৰ পেলাই দিয়া নাছিলে বা নষ্ট হ'বলৈ দিয়া নাছিলে। এতিয়ালৈকে সেইখিনি তেনেকৈয়ে আছে, ঠিক তেনেধৰণে সিহঁতি থৈ দিছে। চাওক, ইয়াত আছে বিভিন্ন ধৰণৰ পোক পৰুৱা, বিভিন্ন ধৰণৰ কেঁকুৰা আছে, মকৰা আছে, শংখ আছে, বিভিন্ন ধৰণৰ পোক পৰুৱা, চৰাই চিৰিকটি। তেওঁ এইবোৰৰ প্ৰতি, অৰণ্যৰ প্ৰতি তেওঁ খুবেই বেছি এটা আকৰ্ষণ আছিলে। এইটো চাওক, ওপৰত আছে বাঘৰ মূৰটো, আৰু এয়া আগৰ দিনৰ ঝাৰু এনেকৈ বনাই থৈ দিছে। আৰু শৰাই আছে ইয়াত, ইয়াত আছে বনৰীয়া মহৰ এখন ভৰি এনেকৈ থৈ দিছে। আৰু ইয়াত আছে বিভিন্ন ধৰণৰ খেলা পাতি, আগত কেনেকৈ ৰাজকুমাৰীয়ে খেলিছিলে সেই গোটেইখিনি বস্তু, বা ৰাজকুমাৰীৰ ল'ৰা ছোৱালীয়ে কেনেকৈ খেলিছিলে, কি কি বস্তু লৈ খেলিছিলে, সেই গোটেইখিনি বস্তু ইয়াত ভালদৰে এতিয়ালৈকে সংৰক্ষণ কৰি ৰখা হৈছে। ইয়াত আছে বিভিন্ন ধৰণৰ চিয়াহী, আগত কেনেধৰণৰ চিয়াহী সিহঁতি ব্যৱহাৰ কৰিছিলে সেইবোৰো আছে। আৰু আতৰ সিহঁতি পাৰফিউম ব্যৱহাৰ কৰা নাছিলে, আতৰ ব্যৱহাৰ কৰিছিলে। ইয়াত সেইখিনি বস্তু এতিয়ালৈকে ধুনীয়াকৈ আছে। আৰু ইয়াত চাওক, তলত আমি যেনেকৈ সৰু থাকোঁতে খেলিছিলোঁ, ভাত তৰকাৰী খেলিছিলোঁ, সেই গোটেইখিনি বস্তু ইয়াত আপোনালোকে আহিলে চাব পাৰিব। খুবেই ধুনীয়া হয় মিউজিয়ামটো। আৰু এয়া চাওক, পূজাত ব্যৱহাৰ কৰা এইখিনি সামগ্ৰী এতিয়ালৈকে
আছে ধুনিয়াকে। ইয়াত আপোনালোকে বিভিন্ন ধৰণৰ হিল দেখা পাব। এসাও হিলত কেনে ধৰণে হিয়তে কাৰিকৰীৰে ডিজাইনিং কৰিছিলে সেইবোৰ গোটেইখিনি বস্তু ইয়াত আছে। মই ভালদৰে আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। এসাও এইখিনি মৃৎশিল্প হয়, মাটিৰে বনোৱা পুতলা হয়। আৰু এইখিনি এনেই পুতলা যিখিনি আমি সৰু থাকোঁতে খেলোঁ সাধাৰণতে ইহঁতে এনে ধৰণৰ পুতলাৰে খেলিছিলে। এসাও আৰু তলত আছে চাওক কি ধুনীয়া মূৰ্তিবোৰ সৰু সৰু এতিয়ালৈকে বহুত ধুনীয়াকৈ থৈ দিছে। আৰু ইয়াত আছে চাওক পিন্ধা খাৰু কি কেনেধৰণৰ সিহঁতি পৰিৱেশন কৰিছিলে সেইবোৰ বস্তু ইয়াত আছে। আৰু এইটো হ'ল কলহ, সেই আগৰ দিনৰ কলহ। আৰু এইটো হ'ল টুপি, ইয়াত চাওক এডাল মালা। আৰু এইখিনি বস্তু গোটেইখিনি মৃৎশিল্প হয়, মাটিৰ পুতলা এইখিনি। ৰাজকুমাৰী নিহাৰবালা দেৱীয়ে থিয় হৈ থকা হাতীৰ সুৰৰে উঠি পেলাই হাতীৰ পিঠিত উঠি বহিছিলে বুলি আমি শুনিছোঁ। আৰু কিতাপতো লিখা আছে এইটো, যদি কোনোবাই গুগলত চাৰ্চ কৰে তাতো পাব আপোনালোকে। আৰু নিহাৰবালা দেৱীয়ে নিহাৰবালা বৰুৱাই আগৰ পৰাই স্বীকাৰ কৰি খুবেই ভাল পাইছিলে। তেওঁ গোটেই ৰাজ পৰিয়ালটোৰ সিহঁতে 40টা হাতীৰ ব্যৱহাৰ কৰিছিলে স্বীকাৰ কৰিবলৈ, 40টা হাতী লৈ গৈছিলে স্বীকাৰ কৰিবলৈ। আৰু তেওঁ নিজেই অকলে 6টা বাঘ স্বীকাৰ কৰিছে। আৰু তেওঁৰ এটা ধনেশ পক্ষী আছিলে, ধনেশ চৰাই আছিলে, সেইটো তেওঁ সদায় পুহিছিলে বহুত দিনৰ পৰা তেওঁ ঘৰত। যিহেতু ধনেশ চৰাইটো নাথাকিছিলে কিন্তু ৰাতিপুৱা শুই উঠিয়ে চৰাইটো য'তে নাথাকক তেওঁৰ ওচৰত আহি পৰিছিলে। আৰু তেওঁ সদায় তাৰ লগতে জলপান খাইছিলে, তাকো জলপান দিছিলে আৰু তাই নিজেও খাইছিলে। আৰু তাইৰ এটা সাপ আছিলে, ফেটি সাপ আছিলে, ফেটি সাপডাল তাইৰ খুবেই প্ৰিয় আছিলে। আমি যেনেকৈ ঘৰত চৰাই চিৰিকটি বা মেকুৰী পোহোঁ কিন্তু তাই তেনেকৈ সাপক পুহিছিলে, সাপক সদায় হাতত মেৰিয়াই পুহিছিলে। আৰু তাই নিজে এটা মন্তব্য দিছিলে তেওঁ যে চব সাপৰে বিষাক্ত, চব সাপেই বিষাক্ত হ'ব নোৱাৰে, তেনেকুৱা এটা মন্তব্য তেওঁ দিছিলে। আৰু এতিয়ালৈকে সাপবোৰ ইয়াত ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখা হৈছে তেওঁ যিবোৰ সাপ পুহিছিলে। এয়া চাই যাওক আগৰ দিনৰ পুতলাবোৰ কেনেদৰে চৰাই চিৰিকটি খেলিছিলে বা সিহঁতি সেইবোৰ লৈ কেনেকৈ সংৰক্ষণ কৰি ৰাখিছে। ইয়াত গোটেই এই মিউজিয়ামটোত আপোনালোকে গোটেইখিনিয়ে পাব। গৌৰীপুৰত বহুত কেইটা ৰাজবাৰী আছে, তাৰে মাজৰ এইটো এটা মই দেখুৱাইছোঁ আপোনালোকক। এইটো ৰজা প্ৰভাত চন্দ্ৰ বৰুৱাৰ জীয়ৰী ৰাজকুমাৰী নিহাৰবালা দেৱীৰ গৃহ হয়। এতিয়া ইয়াত তেনেকুৱা কোনো নাই, তেওঁৰ যিহেতু নাইয়ে ৰাজকুমাৰী, ৰাজকুমাৰীৰ বহুত মানে ল'ৰা ছোৱালীবোৰ নাতিপুতি এইবোৰ এতিয়া ইয়াত আছে। আৰু এইটো আগত যেনেকুৱা আছিলে ঠিক তেনেধৰণে এতিয়ালৈকে আছে। ইয়াত কোনো ধৰণৰ কালাৰো কৰা হোৱা নাই আৰু এইটো চাফাও কৰা হোৱা নাই। আগৰ ডোখৰ আপোনালোকে যদি প্ৰথমতে চাই তেতিয়া গম পাব, আগৰ যিখিনি মানে ডাঙৰ গছ বা জংঘলখিনি আছে ছেম তেনেকৈয়ে ৰখা হৈছে, কোনো ধৰণৰ পৰিষ্কাৰো কৰা হোৱা নাই, চাফাও কৰা হোৱা নাই। আৰু ইহঁতে কোৱা মতে এইটো ঘৰ আমাৰ ৰংঘৰ কাৰেংঘৰ যেনেদৰে বনাইছিলে, কণীৰ হাঁহৰ কণী ব্যৱহাৰ কৰিছিলে বা তেনেকুৱা ধৰণৰ বস্তুৰে বনোৱা হৈছে। আৰু ইহঁতি এইটো এতিয়ালৈকে কয় যিমান ডাঙৰেই ভূমিকম্প নহওক কিয় এইটো ঘৰ সহজে ভাঙিব নোৱাৰে বুলি। এয়া চাওক তেওঁ যিহেতু বাঘ স্বীকাৰ কৰিছিলে, এইটো বাঘৰ ছাল হয়, বহুত ডাঙৰ বিৰাট, আপোনালোকে ধৰিব পাৰিছেনে নাই, বহুত ডাঙৰ এখন বাঘৰ ছাল হয়। এনেদৰে ওলমাই থৈ দিছে ৱালত। ইয়াত আছে বিভিন্ন ধৰণৰ শিল। আৰু এইটো চাওক এইটো হ'ল ভালুকৰ মূৰটো, এতিয়ালৈকে এনেদৰে আছে। আৰু এইটো হৈছে হৰিণাৰ মূৰ। চাওক কেনেধৰণৰ
সাগৰৰ তলত পোৱা বস্তুবোৰো ইয়াত ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখা হৈছে যিহেতু ৰাণীয়ে খুবেই বেছি ভাল পাইছিলে যিকোনো বস্তু তেওঁ যদি পাইছিলে বাহিৰত বা চিকাৰ কৰিবলৈ যাওঁতে যিকোনো বস্তুৱে তেওঁ পালে সেইটো আনি ধুনীয়াকৈ সংৰক্ষণ কৰি থৈ দিছিলে আৰু ৰজাৰ দিনত কি ধৰণৰ ইটা ব্যৱহাৰ কৰা হৈছিলে বা ডিজাইনিং ইটা ব্যৱহাৰ কৰা হৈছিলে আজিৰ নিচিনা ইটা কিন্তু তেতিয়া ব্যৱহাৰ কৰা নাছিলে সেইখিনি ইটাও ইয়াত ধুনীয়াকৈ সংৰক্ষণ কৰি ৰখা হৈছে ইয়াৰ চাওক এইবোৰ চব শিল হয় বেলেগ বেলেগ ধৰণৰ শিল হয় এইখন হয় মৌচাক এয়া চাওক আৰু এইবোৰ হ'ল চৰাই চিৰিকটিৰ বাহবোৰ সিহঁতি যে সাজে সেইবোৰ পাওঁ ইয়াত ধুনীয়াকৈ এতিয়ালৈকে সংৰক্ষণ কৰি ৰখা হৈছে নিহাৰবালা বৰুৱাৰ জন্ম হৈছিল 1917 চনৰ জুলাই 7 তাৰিখে নিহাৰবালা দেৱীৰ বিয়া হৈছিল 11 বছৰ বয়সত যিহেতু সেই সময়ত বহুত সৰুতে ছোৱালীক বিয়া দিয়া হৈছিলে তেওঁৰ বিয়া হৈছিল 11 বছৰ বয়সত আগমনিৰ ওচৰত থকা জপুচাবাৰী নামৰ এখন গাঁৱত একেবাৰে গাঁৱত এটা গৃহস্থ পৰিৱেশত মানে পৰিয়ালত তেওঁৰ বিয়া হৈছিল তেওঁৰ স্বামীৰ নাম আছিলে মুকুন্দ্ৰ নাৰায়ণ বৰুৱা তেওঁ যিহেতু এটা গাঁৱলীয়া পৰিৱেশত বিয়া হৈছিলে ৰাণীয়ে যিহেতু তাত থৈছিলে নিজে আৰু নিজক খুব বেছি ভাল পাইছিলে খাপবোৰ এতিয়ালৈকে বটলত তেনেকৈ থাকিছিলে দৰৱত থৈ দিয়া হৈছে আৰু যেনেকুৱা সাপ তেনেকুৱাই আছে এয়া চাওক এডাল ফেটি সাপডাল হয় যিডাল ৰাণীৰ খুবেই প্ৰিয় আছিলে এতিয়ালৈকে ইয়াত সংৰক্ষণ কৰি থোৱা হৈছে খুব ধুনীয়াকৈ ইয়াতো এডাল সাপ আছে মুঠতে 4ডাল সাপ এতিয়ালৈকে ইয়াত থৈ দিয়া হৈছে ধুনীয়াকৈ আৰু এইবোৰ চাওক বিভিন্ন ধৰণৰ শিল বিভিন্ন ধৰণৰ শ্বেপৰ ইয়াত এতিয়ালৈকে সংৰক্ষণ কৰি ধুনীয়াকৈ থোৱা হৈছে আৰু ইয়াৰ ওপৰত বহুতেই লিখিছে আৰু কিছুমানে হয়তো এইটো ৰাজবাৰীৰ কথা গমো নাপায় যিহেতু ইয়াত বহুতকেইটা ৰাজবাৰী গৌৰীপুৰত 4-5টামান আছে কিছুমান ৰজাৰ নিজৰ ৰাজগৃহ হয় আৰু কিছুমান ছোৱালীক দিয়া হয় এয়া চাওক বাঘৰ মূৰ এনেকৈ যিহেতু তাই নিজে 6টা বাঘ চিকাৰ কৰিছিলে ইয়াত বিভিন্ন ধৰণৰ বাঘৰ মূৰ আছে হৰিণৰ মূৰ আছে আৰু বিভিন্ন ধৰণৰ কাঁইটীয়া বস্তু ইয়াত আপোনালোকে পাব বনৰীয়া বস্তু বনৰীয়া ঘাঁহ আছে বনৰীয়া চৰাই আছে বনৰীয়া কুকুৰাও আছে আৰু বনৰীয়া মহৰ শিং মহৰ মূৰটো সেইবোৰো আছে সাপৰ ছালৈকে ইয়াত এতিয়ালৈকে ধুনীয়াকৈ সংৰক্ষণ কৰি থোৱা হৈছে সাপৰ ছালবোৰো থোৱা হৈছে মই আৰু এবাৰ আপোনালোকক গোটেইখিনি বস্তু ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ মোৰ এইটো প্ৰথম ব্লগ হয় যদি কিবা ভুল ভ্ৰান্তি হয় তেনেহ'লে শুধৰাই দিব বুলি আশা ৰাখিছোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ চেনেলটো এয়া চাওক বিভিন্ন ধৰণৰ পুতলা ইয়াত সংৰক্ষণ কৰি ৰখা হৈছে ইমানেই ধুনীয়া ধুনীয়া বস্তুবোৰ আপোনালোকে যদি নিজে আহে তেতিয়া বস্তুটো আৰু বেছিকৈ ফিল কৰিব পাৰিব ইয়াত সোমোৱাৰ লগে লগে এনেকুৱা ভাৱ এটা আহে যে এতিয়ালৈকে এইবোৰ বস্তু সতেজ হৈ আছে কিজানি ৰজা ৰাণী এতিয়ালৈকে আছে নেকি এনেকুৱা কিবা এটা ফিল হয় এয়া চাওক এইবোৰ মণিমালা সিহঁতি পিন্ধিছিলে খাৰু কেনেকুৱা ধৰণৰ আগত ৰজা ৰাণীয়ে পিন্ধিছিলে আৰু এইবোৰ হ'ল মাটিৰ ফলমূল মাটিৰ ফল মূলবোৰ ইমান ধুনীয়াকৈ সজাই থৈ দিছে এতিয়ালৈকে এয়া চাওক মই ফটোবোৰ দি দিছোঁ আপোনালোকক শেষত একেবাৰে আপোনালোকে চাই ল'ব ভালকৈ আৰু গৌৰীপুৰ ৰাজ পৰিয়ালৰ ৰাজকুমাৰী নিহাৰবালা দেৱী কোনো ধৰণৰ ধৰ্ম তেওঁ নেমানিছিলে তেওঁ বহুত উদাৰ মনৰ আছিলে তেওঁ কোনো ধৰণৰ ধৰ্ম কেতিয়াও নেমানিছিলে যিহেতু তেওঁৰ বাপেক যিহেতু একেবাৰে হিন্দু মানুহ আছিলে তথাপিও জীয়েকে কোনো ধৰণৰ ধৰ্ম নেমানিছিলে আৰু তেওঁৰ ভায়েকো আছিলে ঠিক তেনেদৰে
সো গাইজ যদি মোৰ ভিডিওটো চাই আপোনালোকৰ ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ ছাবস্ক্রাইব কৰিব নাপাহৰিব থ্যাংক ইউ সো মাচ আজিলৈ আহিছোঁ পুনৰ লগ পাম এনেকুৱা এটা নতুন ভিডিঅ'ৰ সৈতে এয়া চাওক ওপৰত আছে ৰাণীৰ ফটো ৰাজকুমাৰী নিহাৰবেলা দেৱীয়ে এটি কালনাগিনী সাপক পুহিছিলে আৰু তাই সেইটো সাপক হাপটোক নিজৰ হাতত মেৰিয়াই লৈ ফুৰিছিলে আৰু খুবেই বেছি মৰম কৰিছিলে হাপটোক আৰু সেইটো সময়ত ৰাজ পৰিয়ালৰ এটা বিশেষ ঐতিহ্য আছিল যে শিক্ষা দীক্ষাৰ ওপৰতো আছিল স্বীকাৰ কৰাটো কিছুমানে নিজৰ চখ বা তাগিদাত কৰিছিল কিন্তু ৰাজ পৰিয়ালৰ কোনো সদস্যই যদি স্বীকাৰ কৰিব নাজানিছিলে তেনেহ'লে তেওঁক এঘৰীয়াকৈ ৰখা হৈছিলে আৰু ভাবিছিলে তেওঁ একোৱে কৰিব নোৱাৰে বুলি এনেকুৱা ধৰণৰ এটা ভাৱ আছিলে সেই সময়ত শিক্ষা দীক্ষাতকৈ বেছি পাৱাৰফুল আছিলে স্বীকাৰ কৰাটো এই সংগ্ৰহালয়টোত এতিয়ালৈকে বহুত বস্তু আপোনালোকে দেখিলে আৰু এটা বস্তু আছে ইয়াত আমি যে খাওঁ তামোল তামোলটো শুকোৱাৰ পিছত চুপাৰি হৈ যায় চুপাৰিতে কেনেকুৱা ধৰণৰ ডিজাইন কৰি তেতিয়াৰ সময়তে কাৰিকৰে বহুত ধুনীয়া ডিজাইন কৰি থৈছিলে এয়া চাওক ইয়াত আছে